আৰ ভি টিভি দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো প্ৰায় সাত মাহৰ পাছত আজিৰে পৰা ৰাজ্যত খোল খাইছে চিনেমা হলসমূহ আৰু এই দিশত ৰাজ্য চৰকাৰে বান্ধি দিছে কেতবোৰ নীতি নিয়ম আজি পোন্ধৰ অক্টোবৰ আজিৰে পৰা ৰাজ্যত ছবি গৃহসমূহ খোল খোৱা সিদ্ধান্ত গ্ৰহণ কৰিলে ৰাজ্য চৰকাৰে আৰু মহামাৰীৰ বাবে যোৱা সাত মাহ ধৰি বন্ধ হৈ আছিল ৰাজ্যৰ ছবি গৃহসমূহ আৰু দৰ্শকসকলে আজিৰে পৰা চিনেমা চাবলৈ গলে মানিব লাগিব বহুকেইটা নীতি নিয়ম কেৱল পঞ্চাশ শতাংশ আসনতে চিনেমা চাব পাৰিব দৰ্শকসকলে আৰু যিসকল লোকে চিনেমা চাবলৈ যাব সামাজিক দূৰত্ব মানিব লাগিব তেওঁলোকে আৰু আধাতকৈ অধিক আসনত চিনেমা চাব নোৱাৰিব দৰ্শকসকলে আৰু দৰ্শকসকলে বহিবলগীয়া আসনসমূহ নিৰ্দিষ্ট কৰি দিব লাগিব কৰ্তৃপক্ষই পৰিষ্কাৰ পৰিচ্ছন্নতা কৰাৰ লগতে চেনিটাইজাৰ ব্যৱস্থা কৰিব লাগিব মালিক কৰ্তৃপক্ষই ছবি গৃহসমূহত আৰু ইফালে বিয়তিৰ সময়ত বিনা কাৰণত দৰ্শকসকলে চলাফুৰা কৰিব নোৱাৰিব ছবি গৃহত আৰু অধিক সমাগমৰ বাবে আগতীয়াকৈ টিকট বুকিং কৰা ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে মালিক কৰ্তৃপক্ষই ইফালে ছবি গৃহৰ ভিতৰত কোনো খাদ্য বিক্ৰী কৰিব নোৱাৰিব এই সময়ছোৱাত আৰু কৰ্মচাৰীসকলে হাত মোজা জোতা মাস্ক পিন্ধাটো বাধ্যতামূলক কৰাৰ লগতে ছবি গৃহৰ এ চি সমহৰ তাপমাত্ৰা চৌবিশৰ পৰা ত্ৰিশ ডিগ্ৰী ফিটত থাকিব লাগিব আৰু জনসমাগম ৰোধৰ বাবে মুকলি কৰিব লাগিব বহুকেইটা টিকট কাউণ্টাৰ আৰু সকলোৱে মাস্ক পৰিধান কৰিব লাগিব বুলি ইতিমধ্যে ৰাজ্য চৰকাৰে সদৰি কৰিছে